তোদের ভিডিও আপনাদের পুনৰবাৰ স্বাগত জনাইছো আৰু মোৰ সকলো ফুলি বৰ মানুহান হৈ আছে কাৰণ মই ঘুমে উঠছো হে আমি অলপ ডিপ্ৰেশনত পৰি আছো গাইজ সেইকাৰণে আমি ঘুমে উঠছো হে আৰু ফালে আমাৰ বাইজনীয়ে কাম কৰি আছে এই নতুনকৈ আনিছো বাইদেউ আমাৰ ঘৰ কাম কৰি কেনেকুৱা লাগিছে একদম আপোনালোকক যদি লাগে কণ্টেক্ট কৰিব কাৰণ তাই বেলেগতো কাম বিচাৰি আছে গতিকে কণ্টেক্ট কৰিব আৰু আজি মানে আমাৰ ঘৰ কুৰ্মাই বুইতা আঠটা বাজিছে কুৰ্মা বোলে আহিবা এটা চাৰিআলি পালা গতিকে আমি কামে কৰা নাই মায়ে আৰু ঘৰ আছে তা মই অলপ লুচি বনাব লাগে গতিকে মই হাৰি আছো দেখা নাই মায়ে কিয় মায়ে এইবিলাক খৰচা মুচিছি তো চব নাই নাই মাৰ বদলা নকবি দেই দুইদিনতো কাম পইচা দিয়ে আনিছো এনে কৈছো গাইজ তাইক তখন চিনি পায়ে মোৰ লগত চবে মোৰ লগত চবে আৰু এই এই পুৱাই উঠি উঠি পেলাই মোৰ কাপোৰ এযোৰ পিন্ধি লৈছে তাৰ পৰা খুলিলা আপুনি পিন্ধি পেলাই চচমাটো নাম পিন্ধি পুৰা বাহিৰত বহি আছে মোৰ অবাক মই বোলো কোন আহিলে এইটো অ ভাই আকৌ মাত কি দিছি ভাই ইংগে নাকটো ধৰি অ ইংগে মাত দিছে কিয়া এইগিলা বুদ্ধি কোনে শিকি দিছে মই এদিনা বুদ্ধি মোৰ বেণ্টো সোমাই আছে বেণ্টো সোমাই আছে মায়ে এইগিলাক বুদ্ধি মাৰে হ'ব নিশ্চয় অ পানী চানি নাছিল তাৰপিছত মই সুধিলো কি হল বাইদেউ একো নাই খালো বোলে আৰু এতিয়া গাইছে আমি এইখিনি ভিডিঅ' অলপ পটকৈ পাহৰি গেলো সেইটো কাৰণে হোৱাৰ পিছত হোৱাৰ পিছত এইখিনি মানে কৰি দিছো ভিডিঅ'টো আমি মানে কাম কৰো বুলি এইগিলাক ইটালীয়ে বেলছি মই মাছছো এইগিলাক লাহেৰি গৈছো নাৰিকল ধৰিছো মাল চালি কিছু কৰিছো কি পিঠা এয়া জোন পিঠা কি পিঠা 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 বনাওঁ আমি আমাৰ মানে আজি আলহী আহিব সেইকাৰণে এইগিলাক আয়োজন খাম তোৰ মা আহিব বুলি কাপোৰ চাপোৰ পিন্ধি আছো এটা নতুন কাপোৰ নিপিন্ধি আছো ন ৰেডি ৰীল বনালো এনে গৰম লাগছি খাম বহি লৈছি পাকাত ৰীল বনাওঁ এনে গৰম লাগছি আমি পাকাত এনেকে বহি লৈছো ইমান গৰম ফেনেও কাম নিদিয়ে খান কি হব এনেকে পগলাই হৈছে বোলো মানুহ হাতে দিবি এনেকে হাতে দি দিছিলি কি পতা লাগে বাৰু তাই আকৌ এনেকে দিছে এয়া এনেকে বতাহ লাগে নে ভাই কি হব তাইৰ লগত ৰীল বনাই গৰম লাগছি নেকি কিমান দেখি বেয়াও লাগে ছোৱালী চোৱা মানুহ আহিছে আমাৰ ঘৰত তাৰপিছত এইবিলাক ভিতৰত যাই মৰি পিতালীয়ে পিতালীয়ে কিবা এটা বস্তু বনাইছে ন আমাৰ তেতিয়া জোন পিঠাকেইটা বনাই আছে তাই তাৰপিছত তাইক চোৱা মানুহ আহিছে গাইছ মায়ে বোলে চৰবতটো বাকী আছে ময়ে বনাইছো দে আকৌ চৰবতটো হয় না মা সঁচাও থাকো আনি দিছো মই বনাইছো নহয় চৰবতখিনি মই বনাইছো মায়ে টেষ্টিং কৰিছে চিকেন আছে মজা না ইমান কষ্ট কৰি বনাইছো হয় নহয় আকৌ দিছে আৰু এই যে দেখিছে মোৰ কাষত বাবু বাবু মানে আমাৰ ভণ্টিৰ নিচিনাই গতিকে সিহঁতৰ মাক দেউতাকে মানে মানে খুৰা খুৰীয়ে আমাৰ ভিডিঅ' চাই খুব ভাল পায় বোলে সেইকাৰণে ইমান দূৰৰ পৰা আমাৰ ঘৰলৈ লগ কৰিব আহিলে আমাক ইমান বেছি ভাল লাগিলে থেংক ইউ খুৰা খুৰীৰ লগতে বাবুটো বৰ মৰম লগা আৰু সি ইমান খেলিলে আমাৰ লগত বিৰাট ফূৰ্তি পাইছে আৰু যে মানুহে কয় ভিডিঅ' বনাই কি পালা ভিডিঅ' বনাই আচলতে এইবোৰে পাইছোঁ মানুহৰ পৰা মৰম আশীৰ্বাদ এইবিলাক মানে জীৱনত বহুত ডাঙৰ বস্তু গতিকে এইবিলাকে পাইছোঁ আৰু সিও ভালে থাকক আপোনালোকেও আশীৰ্বাদ কৰিব দেই তাক
তারপিছত আবেলি আমিও ভাবিলো সিনেমাকে চাই আহোঁ আৰু এয়া আমাৰ বিখ্যাত দৰং বিখ্যাত নাৰিকলী মন্দিৰ তাৰ ওচৰতে আমি অলপ সময় ৰখিলোঁ মানে বাছ ৰখিলোঁ আমি এইখিনি খুৰাহঁতৰ লগতে আহিলোঁ আৰু এয়া এয়া নাৰিকলী ইয়াতে কোন কোন আহি পাইছে কমেণ্ট কৰি জনাব চিনেমা চাব আহিছোঁ এই গতি মানুহ আজিকালি য'তে ত'তে য'তে ত'তে মানুহ মানে আজিকালি অঁ নেকি অঁ আৰু গাইজ ভিডিঅ'টোৰ চাউণ্ডটো কমাই দিলোঁ কাৰণ ইয়াতে চাউণ্ডটো দিলে ভিডিঅ'টো কপিৰাইট আহি যায় জানেই চবেই আৰু সেইটো কাৰণে চাউণ্ডটো কমাই দিলোঁ কাৰণ তোমালোকে ইউটিউবতো পাব এনেই জাষ্ট মই ভিডিঅ'ত মানে চৰি ফিল্মখন চোৱা বুলি এইটো লগাই দিলোঁ আৰু কি কয় গাইজ ফাইনেলি মই ঘৰ পালোঁ আহি মানে কালি কি কয় ভিডিঅ' কৰিব মই পাহৰিয়ে থাকোঁ মানে কি হ'ল মই কিয় নাজানো এনেকুৱা হৈছে যে ব্লগ এটা বনাওঁ কিন্তু বস্তুবিলাক ল'বই পাহৰি থাকোঁ এনেকুৱা বাকী সেই ভিডিঅ' ক্লিপকেইটা ল'ব পাহৰি থাকিলোঁ বাকী বাদ আজি ঘৰ আহি আকৌ মনত পৰিল যে মই ব্লগ বনাই আছিলোঁ বাকী বাদ যদি আপোনালোকে যোনে যোনে চাইছে বাৰু তাৰ লগততো একো ক'ব নালাগে কিন্তু যোনে যোনে মানে এতিয়ালৈকে ভিডিঅ' চাইছোঁ মানে আপোনালোকক এটা কথা কওঁ চাব এবাৰ বহুত ধুনীয়া হৈছে আৰু ইমান ধুনীয়া ডিৰেকশ্যন মানে ইমান ধুনীয়া এক্টিং মানে চব ফালৰ পৰা ভাল হৈছে বহুত ধুনীয়া হৈছে বিদু ভাই আপোনালোকে চাব আৰু মোৰো অলপ দেৰিয়ে হ'ল বাৰু চোৱাত একো নাই আপোনালোকে যদি এতিয়ালৈ কোনোবাই চোৱা নাই চাব আৰু এনেই এতিয়াতো চবেই চাইছে কাৰণ একদম চিনেমা হল একদম ফিলাপ মানে টিকেটেই নাপায় দুদিন আগত কাটি থ'ব লগা হৈছে আমাৰ মংগলদৈত বাকী আপোনালোকৰ পিনে কেনেকুৱা চলিছে জনাবচোন বিদু ভাই সঁচাকৈ কৈছোঁ বহুত ধুনীয়া হৈছে একদম আৰু ডিৰেকশ্যনটো সঁচাকৈ বহুত বেছিয়ে ভাল হৈছে একদম আল্টিমেট ডিৰেকশ্যন হৈছে এতিয়া ঘৰত আহি চাওঁ যে আমাৰ মানুহটোৰ বেমাৰ অকল তাই বুলিয়ে নহয় মাৰো বেমাৰ হৈছে গোসাঁই সান্দু মই পাই যাবি দে গুট কেইটা কান্দে নেকি দে অনিৰ বেমাৰ নহয় জানাত জ্বৰ হৈছে মাথা বিষ হৈছে বেমাৰে শেষ নহয় তাই আৰু মাও এফালে বেমাৰ হৈছে সেইকাৰণে এফালে গাব গৰম বহুত গৰম না গৰমতে হৈছে মানুহৰ বেমাৰবিলাক এই ৰ'দ মোকে ৰ'দৰ উৎপাত যদি হতে হৈ থাকে মানুহ বেমাৰ নহয় খাই ৰ'ব বাৰু উত্তৰ পথাৰ সদায় খাই থাকো দে আকৌ এই কি বুলি কয় আমিয়ে ইমান গৰমত ফেনৰ তলত থাকিয়ে ইমান গৰম সেই গৰু ছাগলীগিলাক যে পথাৰত থাকে এইগিলাক কেনেকৈ থাকে বাৰু কৈছোঁ গৰু ছাগলী তাত যদি এই যে পথাৰ মানে এই ৰ'দত যে কিছুমান মানুহে কাম কৰি থাকে সেইবিলাক মানুহ কেনেকৈ থাকে এই ৰ'দত ৰখি যি ৰাস্তাত কাম কৰে বা কিবা এনেকুৱা কাম কৰি থাকে সেইবিলাক মানুহ কেনেকৈ কাম কৰিম এই গৰম মানে আমাৰ ফেনৰ তলত থাকি ইমান গৰম কি ক'ম আৰু ৰ'দটো অলপ কম আহি মই যদি দিব পাৰিলোঁ হয় কমাই মই ৰ'দ নিজে কমিয়ে দিলোঁ হয় আৰু আমিও গৰমৰ উৎপাতত থাকিব নোৱাৰি এনেকৈ বহি লৈছোঁ চুলি তুলি অৱস্থাই নাই আৰু আপোনালোকক অকণমান সাৱধানে চলিব দেই বিৰাট গৰম আৰু এই বেমাৰটো মানে একদম জ্বৰ চৰ চবৰে হৈছে চেংচেঙীয়া ৰ'দত বেমাৰ চেমাৰ হয় বহুত সেইকাৰণে আপোনালোক অকণমান সাৱধানে চলিব চাই চিতি চলিব বেছি ৰ'দত ঘূৰা ফুৰা কৰিলেও বেমাৰ হয় গতিকে মোৰো বেমাৰ হৈছিল দুদিন আগত বাৰু এতিয়া অলপ ভাল পাইছোঁ গতিকে আপোনালোকেও অকণমান সাৱধানে চলিব আৰু গতিকে ইটা মোক তাত শিকাই দিয়ে দেখি পানী কুকিঙি মই হাতে দিয়া নাই দে নিজে টুপাবি তুমি তোক নাপাওঁ টুপাবি এ নাপাওঁ পাৱা নাই আৰু গাইছ ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু আজিকালি কিবা ভিডিঅ' চিডিঅ' বনাব ইচ্ছা নোযোৱা হৈছে এই মানুহৰ যি টি কমেণ্টবিলাক মানে ভাল নালাগে সেইকাৰণে ইচ্ছা নোযোৱা হৈছে ভিডিঅ' বনাব গতিকে যদি ভিডিঅ'টো ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব চেনেলটো দেই থেংক ইউ বাই বাই আই লাভ ইউ বাই বাই